বিজনেছ মেথমেটিক্সৰ কুৱেশ্যন পেপাৰৰ পৰা ইণ্টিগ্ৰেশ্যনৰ দুটা প্ৰব্লেম লৈছোঁ। ফাৰ্ষ্ট প্ৰব্লেমটোত দিছে যে ফাইণ্ড দ্য ইণ্টিগ্ৰেল অফ আণ্ডাৰ ৰুট এক্স ইনটু 1 প্লাছ এক্স উইথ ৰেচপেক্ট টু এক্স। আমি প্ৰথমতে এই পাৰ্টটো চিম্প্লিফাই কৰি ল'ব লাগিব। আণ্ডাৰ ৰুট এক্স মানে কি যে এক্স টু দি পাৱাৰ হাফ ইনটু 1 প্লাছ এক্স ডি এক্স। এতিয়া এক্স টু দি পাৱাৰ হাফেৰে এইখিনিক মাল্টিপ্লাই কৰা। এক্স টু দি পাৱাৰ হাফ ইনটু 1 এক্স টু দি পাৱাৰ হাফ দেন এক্স টু দি পাৱাৰ হাফ ইনটু এক্স কিমান হ'ব যে এক্স টু দি পাৱাৰ হাফ ইনটু এক্স। এক্সৰ পাৱাৰ ইয়াতে কিমান আছে 1, চ' এক্স টু দি পাৱাৰ হাফ প্লাছ 1। হাফ প্লাছ 1 কিমান যে 3/2, চ' ইয়াতে হ'ব এক্স টু দি পাৱাৰ 3/2 dx। এতিয়া আমি এইখিনিৰ ইণ্টিগ্ৰেল উলিয়াব লাগিব। ইয়াৰ ইণ্টিগ্ৰেল উলিয়াবৰ বাবে আমি ইণ্টিগ্ৰেশ্যনৰ পাৱাৰ ৰুলটো ইউজ কৰিব লাগিব। পাৱাৰ ৰুলটো কি আছিল যে ইণ্টিগ্ৰেল অফ এক্স টু দি পাৱাৰ n dx ইজ ইকুৱেল টু এক্স টু দি পাৱাৰ n প্লাছ 1 ডিভাইডেড বাই n প্লাছ 1 প্লাছ c। ইয়াতে এক্সৰ পাৱাৰ যিমান আছে 1 বাঢ়ি যাব আৰু এই নিউ পাৱাৰটো ডিনমিনেটৰত আহি যাব আৰু লাষ্টত এটা কনষ্টেণ্ট টাৰ্ম c প্লাছ কৰি দিব লাগিব। চ' এক্স টু দি পাৱাৰ হাফৰ ইণ্টিগ্ৰেল উলিওৱা যে এক্স টু দি পাৱাৰ হাফ প্লাছ 1, চ' নিউ পাৱাৰটো ইয়াতে আহিব হাফ প্লাছ 1 দেন এক্স টু দি পাৱাৰ 3/2 ইয়াৰ ইণ্টিগ্ৰেল হ'ব এক্স টু দি পাৱাৰ 3/2 প্লাছ 1 ডিভাইডেড বাই এই নিউ পাৱাৰটো ডিনমিনেটৰত আহি যাব দেন প্লাছ c। এতিয়া চিম্প্লিফাই কৰা। এক্স টু দি পাৱাৰ হাফ প্লাছ 1 কিমান হ'ব 3/2 আৰু ইয়াতেও হ'ব 3/2 দেন এক্স টু দি পাৱাৰ 3/2 প্লাছ 1 কিমান হ'ব 5/2 3/2 প্লাছ 1 1ক আমি কেনেদৰে লিখিব পাৰোঁ যে 2/2, চ' 3 প্লাছ 2 5 5/2 আৰু ডিনমিনেটৰতো আহি যাব 5/2। এতিয়া এই ডিভাইড কেইটা যদি আমি মাল্টিপ্লাই বনাই দিওঁ তেতিয়া কি হ'ব যে ডিনমিনেটৰ উল্টি যাব। ইয়াতে কিমান আছে ডিনমিনেটৰত 3/2, চ' ই হ'ব 2/3 দেন এক্স টু দি পাৱাৰ 3/2 প্লাছ ইয়াতে হ'ব 2/5 এক্স টু দি পাৱাৰ 5/2 আৰু লাষ্টত প্লাছ c। চ' এইটোৱে হৈছে আমাৰ কুৱেশ্যন নম্বৰ 1ৰ ৰিকুৱায়াৰ্ড ইণ্টিগ্ৰেল। নাম্বাৰ 2ত কি দিছে চাওঁ যে ইণ্টিগ্ৰেল অফ 3x² প্লাছ 5x প্লাছ 10। এই পাৰ্টটো আমি সাম ৰুল মতে ভাঙি ল'ব পাৰোঁ যে ইণ্টিগ্ৰেল অফ 3x² dx দেন ইণ্টিগ্ৰেল অফ 5x dx আৰু লাষ্টত হ'ব ইণ্টিগ্ৰেল অফ 10 dx। এতিয়া পাৱাৰ ৰুল ইউজ কৰিব লাগিব, কিন্তু তাৰ আগতে আমি কি কৰিম যে এই ফাংচন কেইটাত যিকেইটা কনষ্টেণ্ট নাম্বাৰ আছে সেইকেইটা ইণ্টিগ্ৰেল চিম্বলৰ আগলৈকে লৈ আহিম। চ' 3 ইণ্টিগ্ৰেল অফ x² dx দেন 5 ইণ্টিগ্ৰেল অফ x dx আৰু লাষ্টত 10 ইণ্টিগ্ৰেল dx। 3 ইনটু ইয়াৰ ইণ্টিগ্ৰেল উলিওৱা x টু দি পাৱাৰ 2 প্লাছ 1 ডিভাইডেড বাই 2 প্লাছ 1 দেন প্লাছ 5 xৰ পাৱাৰ কিমান আছে 1, চ' x টু দি পাৱাৰ 1 প্লাছ 1 অভাৰ 1 প্লাছ 1 দেন 10। ইয়াতে চোৱা ইণ্টিগ্ৰেল dx লিখা আছে, চ' ইণ্টিগ্ৰেল dx ইয়াক এনেকে লিখিব পাৰি যে ইণ্টিগ্ৰেল অফ 1 dx। আকৌ 1ক কেনেদৰে লিখিব পাৰি x টু দি পাৱাৰ 0, চ' ইয়াতে x টু দি পাৱাৰ 0 ইনক্লুড হৈ আছে, চ' x টু দি পাৱাৰ 0ৰ ইণ্টিগ্ৰেল কিমান হ'ব x টু দি পাৱাৰ 0 প্লাছ 1
divided by 0 plus 1. আৰু যিহেতু এই লাইনটোত আমি ইন্টিগ্ৰেল চিম্বল উঠাই দিছো, লাষ্টত কি দিব লাগিব? প্লাছ c. এতিয়া জাষ্ট সিম্পলিফাই কৰি গ'লে হ'ল 3 divided by 3, 1. থাকি গ'ল কি? x cubed. Then 5 by 2, x squared. ইয়াতে কিমান হ'ব? 10 by 1, 10. Then x. 10x. আৰু লাষ্টত প্লাছ c. So এইটোৱে হৈছে কুৱেশ্যন নম্বৰ 2ৰ ৰিকুৱায়াৰ্ড ইণ্টিগ্ৰেল। এই আনচাৰটো কাৰেক্ট হৈছে নে নাই তোমালোকে কেনেকৈ টেষ্ট কৰিবা? এই যিটো আনচাৰ পাইছা, ইয়াৰ তোমালোকে ডিৰাইভেটিভ উলিয়াই চাবা। ইয়াৰ ডিৰাইভেটিভ এইটো হ'ব লাগিব। তেতিয়া গম পাবা আনচাৰটো কাৰেক্ট আছে। আগৰ প্ৰব্লেমটোৰ তোমালোকে যদি এই আনচাৰটোৰ ডিৰাইভেটিভ উলিওৱা, তেনেহ'লে কুৱেশ্যনত দিয়া থকা এই ফাংচনটো পাবা। কাৰণ ইণ্টিগ্ৰেশ্যন হৈছে ডিফাৰেঞ্চিয়েশ্যনৰ ৰিভাৰ্ছ বা অপজিট অপাৰেশ্যন। ভিডিঅ'টো কমপ্লিটলি চোৱাৰ বাবে থেংক ইউ।